Namaskar. Eya druto sangbad. Moi Kripanchal Rajbongshi. APSC kelengkarir tadonto ayogor protibedon adalotot dakilor nirdesh. SIT-k ehoptahor somoykhima bandhi dile uccho nyayaloye. PIL-or kunani grohon kori ei nirdesh uccho nyayalor fight against injustice dakil korise ei PIL. Punor car biruddhe hobo protibad 12 Decemberot Guwahati car biruddhi sobha. সংবাদমেল যোগে জনাইছে ডক্টৰ হিৰেণ গোহাই 12 ডিসেম্বৰৰ সন্ধিয়া বন্তি জ্বলাই 5 শহীদক শ্ৰদ্ধাঞ্জলি জনাবলৈ আহ্বান জনাইছে ৰাজ্যবাসীক গাঁও বলবত কৰিব বিচৰাটো ভয়ংকৰ পৰ্যায় কিছুমানে অসমীয়া জাতিটোক নিশেষ কৰাৰ চক্ৰান্ত কৰিছে কা আন্দোলনটোক এসামে বিপথে পৰিচালনা কৰিছে সংবাদমেলত এই মন্তব্য কৰিছে ডক্টৰ হিৰেণ গোহাই কা আন্দোলনৰ বহু নেতা সেই সময়ত চৰকাৰৰ পক্ষত সামিল হ'ল কা আইনৰ জৰিয়তে 20 লাখ নাগৰিকে সংস্থাপন লাভ কৰিব বুলি মন্তব্য কৰিছে হিৰেণ গোহাই ৰাজ্যক পুনৰ সংগ্ৰাম কৰিবলৈ সাজু হবলৈ আহ্বান ডক্টৰ গোহাই কাৰ বিৰুদ্ধে অসমীয়া ৰাইজ জাগি উঠিব লাগিব বিৰোধী 15 দলীয় অক্কমনছয় প্ৰতিবাদত সমৰ্থন জনাইছে বুলি মন্তব্য কৰিছে ডক্টৰ হিৰেণ গোহাই অসমৰ ওপৰত কা জাপি দিয়াটো কেতিয়াও সহ্য কৰা নহব বুলি স্পষ্ট ঘোষণা ডক্টৰ গোহাই পুনৰ দুই ৰাজপত্ৰিত বিষয়ালৈ এছআইটিৰ জাননে এপিএছ দীপাংকৰ দত্ত লহকৰ আৰু ধীৰাজ কুমাৰ জয়নলৈ জাননে সোমবাৰে এছআইটিৰ হাজিৰৰ নিৰ্দেশ দিয়া হৈছে দুয়োকে গুৱাহাটীৰ নিৰ্বাচন বিভাগত কৰ্মৰত ধীৰাজ কুমাৰ জয়ন হাইলাকান্দিৰ 21 এপিবিএনৰ কৰ্মৰত দীপাংকৰ দত্ত লহকৰ এপিএছচি কেলেংকাৰীত আন এগৰাকী ৰাজপত্ৰিত বিষয়ালৈ জাননে কৰিমগঞ্জৰ এডিচি মিনাৰ্ভা দেৱীলৈ এছআইটিৰ জাননে সোমবাৰে এছআইটিত হাজিৰ হ'ব লাগিব মিনাৰ্ভা দেৱী আৰৱাম 2014 চনত এপিএছচিত বাছনি হৈছিল মিনাৰ্ভা দেৱী নন্দবাবু সিঙৰ কন্যা মিনাৰ্ভা ৰাকেশ পালৰ কাৰ্যকালত এপিএছচিৰ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল নন্দবাবু 2013 মাৰ্চৰ পৰা 2015 চনৰ জুলাই মাহলৈ আছিল প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক 2022ৰ আগষ্ট মাহত বিপ্লৱ শৰ্মা আয়োগে জেৰা কৰিছিল নন্দবাবু সিঙক নন্দবাবু সিঙৰ বিৰুদ্ধে এপিএছচিত 49,000 পৰীক্ষা বহি জ্বলাই দিয়াৰ অভিযোগ 2014 চনৰ প্ৰিলিমিনাৰী পৰীক্ষাৰ অএমআৰ শ্বীট জ্বলাই দিছিল ৰাকেশ পালৰ সু হাত স্বৰূপ আছিল নন্দবাবু সিং ৰহস্যজনক কাৰণত পূৰ্বৰ আৰক্ষীৰ তদন্তত গ্ৰেপ্তাৰ নহল নন্দবাবু 2014 চনৰ 15 মেত চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছিল নন্দবাবুৱে জিঅ'ৰিয়ে পৰীক্ষা দিয়াৰ বাবে বিচাৰিছিল অব্যাহতি 16 মেত চৰকাৰে অব্যাহতি দিয়ে নন্দবাবু সিঙক এপিএছচি কেলেংকাৰীত অভিযুক্ত ৱাহিদা বেগমক আদালতত হাজিৰ কৰোৱা হৈছে শুকুৰবাৰে ডিফুৰ পৰা এছআইটিয়ে গ্ৰেপ্তাৰ কৰিছিল ৱাহিদা বেগমক এছআইটিয়ে পুনৰ জিম্মাত বিচাৰিব পাৰে বক্ৰপথেৰে এপিএছচিৰ চাকৰি লোৱা ৱাহিদা এপিএছচি কেলেংকাৰীক লৈ এছআইটিৰ তীব্ৰ অভিযান শুকুৰবাৰে গ্ৰেপ্তাৰ হোৱা ৱাহিদা বেগমৰ ছখন বগীয়ে ভুৱা এখনো বহীত লিখা নাছিল ৱাহিদাই নগাঁৱৰ কৰ অধীক্ষক ৰূপে কৰ্মৰত আছিল ৱাহিদা এপিএছচি কেলেংকাৰীক লৈ ফাইট এগেইনষ্ট ইনজাষ্টিচ অফ এপিএছচিৰ সংবাদমেল একাংশ অপৰাধীক প্ৰশাসন চলাবলৈ দিয়াৰ অভিযোগ মুখ্যমন্ত্ৰীৰ মন্তব্যই তদন্ত লেহেমীয়া কৰাৰ অভিযোগ এছআইটি আৰু ডিব্ৰুগড় আৰক্ষীৰ তদন্ত বেলেগ বেলেগ হোৱাৰো অভিযোগ এছআইটিয়ে নতুন তথ্য উদ্ঘাটন কৰিব পৰা নাই বুলি সংবাদমেলত অভিযোগ শ্বাহজাহান ঐশ্বৰ্যৰ এফ এছ এল ৰিপৰ্ট আগতেও পাইছিল আৰক্ষীয়ে বিপ্লৱ শৰ্মাৰ আয়োগক 100-জনীয়া তালিকা দিয়া হৈছিল যদিও 40-জনমানৰ বিৰুদ্ধেহে তদন্ত হোৱাৰ গুৰুতৰ অভিযোগ হাইলাকান্দিত নৃশংস হত্যাকাণ্ড নিশা কন্যাৰ সন্মুখতে মাতৃক হত্যা কৰিলে দুৰ্বৃত্তই ঘৰত প্ৰৱেশ কৰি দাৰে ঘপিয়াই মহিলাক হত্যা নাবালিকা কন্যাৰ সন্মুখতে অনুমালা ৰয়ক হত্যা কৰা হ'ল মাতৃৰ পিছত কন্যাকো হত্যাৰ চেষ্টা দুৰ্বৃত্ত দুৰ্বৃত্তৰ আক্ৰমণত আহত কিশোৰীগৰাকীক হাস্পতালত ভৰ্তি নিহত মহিলাগৰাকীৰ দুই পুত্ৰ বেংগালুৰুত কৰ্মৰত ঘটনা কেন্দ্ৰ কৰি বিলাইপুৰত তীব্ৰ চাঞ্চল্য ঘটনা সন্দৰ্ভত আৰক্ষী অব্যাহত ৰাখিছে তদন্ত এতিয়াও জালত পৰা নাই হত্যাকাণ্ডৰ অভিযুক্ত ম্যানমাৰৰ বাৰ্মিজ সেনাই জ্বলাই দিলে গাঁও মণিপুৰ সীমান্তৱৰ্তী গাঁৱত আক্ৰমণ কৰিছে বাৰ্মিজ সেনাই তামু টাউনশ্বিপৰ সমীপৰ কাৱে গাঁৱত আক্ৰমণ শুকুৰবাৰে নিশা জ্বলাই দিয়া হ'ল গাঁওখন মণিপুৰৰ কামজং জিলাৰ নামলী নামৰ সীমান্তৱৰ্তী গাঁওখনৰ সিপাৰে এই দুৰ্ঘটনা কলিয়াপুৰত আৰক্ষীৰ জালত দুই বন্দুকধাৰী যুৱক ধৃত দুই যুৱক কৃষ্ণ লোহাৰ আৰু কৃষ্ণগঞ্জো ধৃত দুয়োৰে ঘৰ সোণাৰী বাগানৰ 6 নং বস্তিত হাতীমৰাৰ কাষতে বন্দুকধাৰী দলটোৱে বিচৰণ কৰি আছে কৃষ্ণ লোহাৰৰ পৰা এটা বন্দুক জব্দ কৰিছে আৰক্ষীয়ে দলটোৰ আন কেইবাজনো লোকক পলাতক অৱস্থাত আছে হজাৰ দাৰিয়া অৱস্থাৰ ঘটনাত 20 জনক আটক কৰা হৈছে এতিয়ালৈকে আটকাধীনসকলৰ মাজত আছে 3 গৰাকী মহিলা আটকাধীনসকলোকে ৰখা হৈছে লংকা থানাত সম্পন্ন হৈছে মৃত অমিত চৌহানৰ অন্ত্যেষ্টিক্ৰিয়া আৰক্ষীৰ কটকটীয়া পেষ্টনীৰ মাজত অন্ত্যেষ্টিক্ৰিয়া টিকাপুৰত পথ দুৰ্ঘটনা যাত্ৰীবাহী মেজিকৰ খুন্দাত নিহত হৈছে বাইক চালক দুৰ্ঘটনাত থিতাতে নিহত হৈছে প্ৰণৱ হাতীমতা নামৰ লোকজন বান্দৰ চলিহাৰ পৰা তিতাপুৰৰ নগৰৰ অভিমুখে গৈ থকা অৱস্থাতে পথ দুৰ্ঘটনা
পথ দুর্ঘটনাত গুরুতরভাবে আহত হয়েছে প্রণব হাতিমতার পত্নী লক্ষ্মীমণি গগৈ অতি সংকটজনক অবস্থাত মহিলাগৰাকীক জৰহাট চিকিৎসা মহাবিদ্যালয়ত ভর্তি কৰোৱা হৈছে দুর্ঘটনা সংঘটিত কৰা মেজিকখনৰ নম্বৰ AS03CC5058 নগাঁৱৰ বৰকোলা পালেংতলিত উদ্ধাৰ হোৱা নৱজাতক বন্ধহস্তী পোৱালীৰ কৰুণ মৃত্যু কুকুৰবাৰে হাতীৰ এটা বৃহৎ জাকৰ মাজত জন্ম হৈছিল পোৱালীটো অসুস্থ পোৱালীটো নিশা বন বিভাগে নগাঁৱৰ বন্যপ্ৰাণী পুনৰ সংস্থাপন কেন্দ্ৰলৈ নিছিল চিকিৎসাৰ বাবে চিকিৎসাৰত অৱস্থাতে মৃত্যু হৈছে হাতী পোৱালীটো বন বিভাগৰ গাফিলতিত হাতী পোৱালীটোৰ মৃত্যু হোৱাৰ অভিযোগ স্থানীয় লোকৰ ৰাজ্যিক চিৰিয়াখানাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চিৰিয়াখানাৰ সামগ্ৰিক পৰিস্থিতিৰ বুজ ল'লে তেখেতে নতুনকৈ জন্ম হোৱা জিৰাফৰ নামকৰণ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে 311 কোটি টকা ব্যয়েৰে নৰূপ দিয়া হ'ব চিৰিয়াখানাক অসম ৰাজ্যিক চিৰিয়াখানাত নতুনকৈ জন্ম হোৱা জীৱ জন্তু চালে মুখ্যমন্ত্ৰীগৰাকীয়ে 16 অক্টোবৰত জন্ম হোৱা এই জিৰাফ পোৱালীটোক পাৰিজাত নামেৰে নামকৰণ কৰিলে মুখ্যমন্ত্ৰীয়ে অসম ৰাজ্যিক চিৰিয়াখানাত এইবাৰ দৰ্শনাৰ্থীয়ে চাবলৈ পাব কেংগেৰো ইণ্ডোনেছিয়াৰ পৰা অনা হৈছে ওৰাং উটাং কাছাৰ আৰু ডিব্ৰুগড়ত নিৰ্মাণ হ'ব চিৰিয়াখানা দেখুৱাখন মুখ্যমন্ত্ৰী আদিত্য এলৱানৰ ছুইট পে লোডৰ পৰা সূৰ্যৰ ফটো প্ৰেৰণ ছুইট পে লোডে প্ৰথমবাৰৰ বাবে প্ৰেৰণ কৰিছে সূৰ্যৰ ফটো এই ফটোসমূহ আপলোড কৰিছে ইছৰোৱে প্ৰতিখন ফটোত আছে তেজপুৰ বিশ্ববিদ্যালয়ৰ লোগো বিশ্ববিদ্যালয়খনৰ গৱেষক ছাত্ৰ জন্মেঞ্জয় চৰকাৰে পোনপটীয়াকৈ জড়িত এই ছুট প্ৰস্তুত নুমলীগড়ত হাতী মানুহৰ সংঘাতৰ ভয়াৱহ দৃশ্য বন্দী হৈছে কেমেৰাত কেমেৰাৰ সন্মুখতে বন্ধহস্তীয়ে পথাৰৰ মাজত আক্ৰমণ কৰি এজন লোকক হত্যা কৰিছে আজি পুৱা ধাননি পথাৰত উপদ্ৰৱ চলোৱা হাতী খেদিবলৈ যোৱা মানুহলৈ চঁচা লৈ আক্ৰমণ কৰাৰ শিহৰণকাৰী দৃশ্য বন্দী হৈছে কেমেৰাত দীৰ্ঘদিন ধৰি নুমলীগড়ৰ বিভিন্ন অঞ্চলত অব্যাহত আছে হাতী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ জাকে নষ্ট কৰি আহিছে শ শ বিঘা ধান খেতি বন্যহস্তীৰ উপদ্ৰৱৰ বাবে ওজাগৰে নিশা কটাবলগীয়া হৈছে অঞ্চলবাসীয়ে হাতী খেদাত ব্যৰ্থ হৈছে বন বিভাগ আঘোণৰ সোণগুটি চপোৱাৰ সময়ত কৃষকৰ মূৰত ৰামদাঙল গোৱালপাৰাৰ আগিয়া ৰামপুৰৰ পকা ধানত সুৰ পোকৰ তাণ্ডৱ ৰামপুৰৰ প্ৰতিজন কৃষকৰে 0.5% খেতি নষ্ট কৰি দিছে সুৰ পোকে কৃষকৰ খেতিডৰাৰ দুৰৱস্থাৰ খবৰ ল'বলৈ সময় নাই কৃষি বিভাগৰ কোকৰাঝাৰত পুনৰ বনৰীয়া হাতীৰ আক্ৰমণ বনৰীয়া হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এজন লোক পথাৰত গৰু আনিবলৈ যোৱাৰ সময়তে বিনোদ বসুমতাৰী নামৰ লোকজনক বন্যহস্তীয়ে আক্ৰমণ কৰিছে আহত লোকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হ'ল বৰপেটা আয়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰিছে উন্নয়ন আয়ুক্ত নৱজ্যোতি ওজাই খচৰা ভোটাৰ তালিকাত মুঠ 9,11,328 গৰাকী ভোটাৰৰ নাম সন্নিৱিষ্ট হৈছে 8 জানুৱাৰীলৈ নতুনকৈ নামভৰ্তি আৰু শুধৰণি কৰিব পাৰিব 8 ফেব্ৰুৱাৰীত পূৰ্ণ ভোটাৰ তালিকা প্ৰকাশ পাব বুলি জানিবলৈ দিছে জিলা উন্নয়ন আয়ুক্ত নৱজ্যোতি ওজাই গণতন্ত্ৰৰ সঠিক ৰূপায়ণৰ বাবে 18 বছৰৰ সকলো লোককে ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ আহ্বান জনাইছে জিলা উন্নয়ন আয়ুক্তগৰাকীয়ে বিশ্বনাথ চাৰিআলিৰ জপৌবাৰীত ৰেলৰ খুন্দাত এজনৰ মৃত্যু হৈছে মৃত ব্যক্তিগৰাকী অজিত সোণোৱাল বুলি চিনাক্ত হৈছে পুৱা 7:30 বজাত আনন্দ বিহাৰ ডিব্ৰুগড় অভিমুখী ৰেলৰ খুন্দাত মৃত্যু হয় ব্যক্তিগৰাকীৰ হোজাই জিলাৰ বিন্দাকান্দি হোজাই আৰু লামডিং বিধানসভা সমষ্টিৰ নতুন ভোটাৰ তালিকাৰ খচৰা প্ৰকাশ পাইছে হোজাই জিলাখনত মুঠ ভোটাৰৰ সংখ্যা 7,38,426 গৰাকী জিলাখনৰ 3টা বিধানসভা সমষ্টিত মুঠ ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা 814টা ৰাজ্যত পুনৰ অনুষ্ঠিত হ'ব পৰম্পৰাগত মহ যুঁজ উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহ যুঁজত অনুমোদন জনাইছে ৰাজ্যিক কেবিনেটে চৰকাৰী এছ অ' পি অনুসৰি অনুষ্ঠিত কৰিব পাৰিব মহ যুঁজ উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহ যুঁজত অনুমোদন জনাইছে ৰাজ্য চৰকাৰে মহ যুঁজ সন্দৰ্ভত চৰকাৰক সিদ্ধান্ত লোৱাৰ ৰায় দিছিল সৰ্বোচ্চ ন্যায়ালয়ে পৰম্পৰাগত মহ যুঁজ বুলবুলি চৰাইৰ যুঁজত 2014 চনত নিষেধাজ্ঞা আৰোপ কৰিছিল উচ্চতম ন্যায়ালয়ে আহতগুৰি মহ যুঁজক ৰাজ্য চৰকাৰে অনুমতি দিয়াৰ পিছত এতিয়া হাজোৰ ঐতিহাসিক বুলবুলি চৰাই যুঁজকো অনুমতি দিয়াৰ দাবী উত্থাপিত হৈছে মকৰ সংক্ৰান্তিৰ দিনা হাজোৰ ঐতিহাসিক হয়গ্ৰীৱ মাধৱ মন্দিৰৰ বাকৰিত ৰজা প্ৰমত্ত সিংহৰ দিনৰে পৰাই অনুষ্ঠিত হৈ আহিছিল বুলবুলি চৰাইৰ খেল কিন্তু 2015 চনত উচ্চতম ন্যায়ালয়ে মহ যুঁজ আৰু বুলবুলি চৰাইৰ খেল অনুষ্ঠিত কৰাত নিষেধাজ্ঞা জাৰি কৰিছিল কিন্তু ৰাজ্য চৰকাৰে মহ যুঁজত অনুমতি দিলে যদিও বুলবুলি যুঁজৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত গ্ৰহণ নকৰিলে যাৰ বাবে এতিয়া বুলবুলি চৰাইৰ যুঁজকো অনুমতি দিবলৈ দাবী কৰিছে হয়গ্ৰীৱ মাধৱ মন্দিৰ পৰিচালনা সমিতিৰ লগতে স্থানীয় ৰাইজ তিনি ৰাজ্যত মুখ্যমন্ত্ৰী বাছনিৰ বাবে পৰ্যবেক্ষক নিযুক্তি বিজেপিৰ সৰ্বানন্দ সোণোৱালক ছত্তীশগড়ৰ পৰ্যবেক্ষকৰ নিযুক্তি মধ্যপ্ৰদেশৰ পৰ্যবেক্ষকৰ দায়িত্বত আছে মনোহৰ লাল খট্টাৰ কে লক্ষ্মণ আৰু আশা লাক্ৰাও আনহাতে ৰাজস্থানৰ পৰ্যবেক্ষকৰ দায়িত্বত আছে ৰাজনাথ সিং বিনোদ তাৱৰে আৰু সৰোজ পাণ্ডে ছত্তীশগড়ত চৰ্চাত আছে প্ৰাক্তন মুখ্যমন্ত্ৰী ৰমন সিঙৰ নাম তিনিবাৰ ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী হৈছিল ৰমন সিং অটল বিহাৰী বাজপেয়ী চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰীও আছিল ছত্তীশগড়ত হ'ব পাৰে নতুন চমক মহিলা নেত্ৰীৰ হাতলৈ যাব নেকি ছত্তীশগড় তাক লৈ অব্যাহত আছে চৰ্চা ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ বাবে চৰ্চাত ৰেণুকা সিঙৰ নাম মোদী চৰকাৰৰ জনজাতীয় পৰিক্ৰমা মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী ৰেণুকা ধিঙত আৰক্ষীৰ গুলীচালনা ব্ৰহ্মপুত্ৰৰ মুছলিম চাপৰিত গুলীচালনাৰ ঘটনা আৰক্ষীৰ গুলীত আহত হৈছে আব্দুল ৰফিক নামৰ এটা মাতব্বৰ
পলাবলৈ লওঁতে গুলি চালনা কৰে আৰক্ষী মুছলিম সাপৰ দুটা মাতুবৰৰ দলৰ মাজত হৈছিল ভূমিকেন্দ্ৰিক সংঘাত ঘটনাৰ তদন্তৰ বাবে আব্দুল ৰফিকৰ ঘৰলৈ গৈছিল হিমৰি আৰক্ষীৰ এটা দল আৰক্ষীক দেখি চোকা অস্ত্ৰৰে সজ্জিত হৈ থকা আব্দুল ৰফিকে পলায়ন কৰে মাতুবৰৰ মুখমণ্ডলত গুলি লগাত বৰ্তমান গোপন স্থানত আশ্ৰয় লৈ আছে মাতুবৰটোৱে ঘটনাস্থলীত ধেং আৰক্ষীয়ে উপস্থিত হৈ উদ্ধাৰ কৰিছে দুটাকৈ কাৰ্টিজ উত্তৰ পূব পেক্ট এল পি জি ট্ৰান্সপৰ্টাৰ এছ'চিয়েশ্যনে যোৱা 4 ডিচেম্বৰৰ পৰা চলাই থকা ধৰ্মঘটে আজি ষষ্ঠ দিনত ভৰি দিলে ইয়াৰ ফলত ৰন্ধন গেছ চিলিণ্ডাৰৰ যোগান বন্ধ হৈ থকাত শিৱসাগৰতো হাহাকাৰ লাগিছে গ্ৰাহকৰ মাজত গেছ এজেঞ্চিসমূহলৈ গৈ বিমুখ হৈ উভতিবলগীয়া হৈছে গ্ৰাহক আই অ' চি এল কৰ্তৃপক্ষই 2014 চনৰ পৰা ৰন্ধন গেছ চিলিণ্ডাৰ ট্ৰান্সপৰ্টাৰসকলক বহু লক্ষাধিক টকা আদায় দিবলৈ বাকী আছে তদুপৰি থলুৱা ট্ৰান্সপৰ্টাৰসকলক আই অ' চি এল কৰ্তৃপক্ষই প্ৰবঞ্চনাৰ অভিযোগ তুলি অব্যাহত ৰাখিছে ধৰ্মঘট আই অ' চি এল আৰু এছ'চিয়েশ্যনৰ মাজত চলি থকা এনে সংঘাতে এতিয়া সমস্যাত পেলাইছে গ্ৰাহক চামগুৰি আৰক্ষী থানাৰ ভূমি বেদখল চামগুৰি আৰক্ষীৰ পুৰণি আৱাস গৃহসমূহ থকা এটা বৃহৎ অংশ বেদখল কৰিছে ছাইফুদ্দিন আহমেদ নামৰ ব্যক্তিগৰাকীয়ে মাটিখিনি বেদখল কৰি 25 বছৰৰ বাবে এটা ব্যক্তিগত কোম্পানীক কাৰ্যালয় নিৰ্মাণ কৰিবলৈ দিয়া কাৰ্যই সকলোকে আচৰিত কৰিছে আনহাতে চামগুৰি আৰক্ষী থানাৰ সন্মুখত থকা প্ৰায় 6 কঠা ম্যাদী মাটি নিৰ্মাণ কৰা গৃহটোত কেন্দ্ৰ কৰি সৃষ্টি হৈছে বিবাদৰ সমগ্ৰ বিষয়টোত দৃষ্টিগোচৰ হৈছে চামগুৰিৰ ৰাজহ চক্ৰ বিষয়াৰ ৰঙাপাৰাত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বিগত 6 মাহত ৰঙাপাৰাত বন্ধহস্তীৰ আক্ৰমণত প্ৰাণ হেৰুৱাবলগীয়া হৈছে 5 জন লোকে আহত হৈছে বহুকেইগৰাকী একেদৰে খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা 5টা বন্ধহস্তীৰো মৃত্যু হৈছে অঞ্চলটোত গোৱালপাৰাত দিনক দিনে বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত প্ৰতিদিনে খাদ্যৰ সন্ধানত পাহাৰৰ পৰা নামি অহা হাতীৰ জাকে উপদ্ৰৱ চলাইছে জিলাখনৰ বিভিন্ন প্ৰান্তত বিগত 6 মাহত গোৱালপাৰাত হাতীৰ আক্ৰমণত নিহত হৈছে 9 জন লোক আনহাতে মৃত্যু হৈছে 6টা বন্ধহস্তীৰ শোণিতপুৰৰ ৰঙাপাৰা বালিপৰা আদি অঞ্চলত দীৰ্ঘদিন ধৰি অব্যাহত আছে হাতী মানুহৰ সংঘাত বন্ধহস্তীয়ে নষ্ট কৰিছে শ শ বিঘা ধান খেতি হাতীৰ উপদ্ৰৱত উজাগৰি নিশাত কটাবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে বিশ্বনাথতো হাতী মানুহৰ সংঘাতে লৈছে ভয়ংকৰ ৰূপ বন্ধহস্তীৰ জাকে ভাঙি তহিলং কৰিছে বহু লোকৰ বাসগৃহ ডি এফ অ'য়ে দিয়া তথ্য অনুসৰি বিগত 6 মাহত বিশ্বনাথত বন্ধহস্তীৰ আক্ৰমণত কোনো লোকে প্ৰাণ হেৰুৱাবলগা হোৱা নাই কাৰ্বি আংলঙৰ বোকাজানত বৃদ্ধি পাবলৈ ধৰিছে হাস্তী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত পাহাৰৰ পৰা নামি অহা হাতীৰ জাকে প্ৰৱেশ কৰিছে জনাঞ্চলত বিগত 6 মাহত বোকাজানত বন্যহস্তীৰ আক্ৰমণত নিহত হৈছে শিশু মহিলাসহ 6 জন লোক কথা দি কথাত ৰাখিলে মুখ্যমন্ত্ৰীয়ে বোকাখাট জিলা ক্ৰীড়া খেলপথাৰত নিৰ্মাণ কৰা হেলিপেড উঠাই নিয়া হ'ব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে অৱশেষত উঠাই নিয়া হ'ল হেলিপেডখন হেলিপেডখন নিৰ্মাণ কৰাত সৰু হৈ পৰিছিল খেলপথাৰ মহিলা ক্ৰিকেটাৰ উমা ছেত্ৰীৰ লগতে বোকাখাট জিলা ক্ৰীড়া সন্থাৰ সভাপতি অতুল বৰাসহ বিষয়ববীয়াই মুখ্যমন্ত্ৰীগৰাকীক হেলিপেড 3খন উঠাই দিবলৈ অনুৰোধ জনাইছে হেলিপেডখন উঠাই নিয়াৰ ব্যৱস্থা কৰাত মুখ্যমন্ত্ৰীক ধন্যবাদ কোকৰাঝাৰত ৰ'দে বৰষুণৰে পৰি আছে আই টি ডি পি বিভাগ যোগান ধৰা কোটি কোটি টকাৰ মূল্যৱান যন্ত্ৰপাতি ক্ৰমাৎ মামৰে ধৰিছে কোটি কোটি টকাৰ সেই যন্ত্ৰপাতি জনজাতীয় হিতাধিকাৰীৰ বাবে প্ৰধানমন্ত্ৰী আদৰ্শ গ্ৰাম যোজনাৰ অধীনত আত্মসহায়ক গোটক বিতৰণৰ বাবে ক্ৰয় কৰিছিল এই যন্ত্ৰ আত্মসহায়ক গোটক বিতৰণৰ বাবে ক্ৰয় কৰা মৰণা মৰা যন্ত্ৰ সৰিয়হৰ পৰা তেল পেৰা যন্ত্ৰ আটা হালধি গুড়ি কৰা যন্ত্ৰ সৌৰচালিত পানী উত্তোলন যন্ত্ৰ মামৰে ধৰিছে কেইবামাহ ধৰি এই যন্ত্ৰপাতিসমূহ ভিতৰত নকৰাত ক্ৰমাৎ নষ্ট হৈছে কাণসাৰ নাই প্ৰশাসনৰ সামৰণি পৰিল 90 সংখ্যক নলবাৰী বাস মহোৎসৱৰ 26 নৱেম্বৰৰ পৰা 8 ডিচেম্বৰলৈ 13 দিনীয়াকৈ কাৰ্যসূচীৰে অনুষ্ঠিত হৈছিল বাস মহোৎসৱ জনপ্ৰিয় কণ্ঠশিল্পী শংকুৰাজ কোঁৱৰৰ সংগীতানুষ্ঠানৰ পিছতে নিজক পৰিল বাস মহোৎসৱৰ কণ্ঠশিল্পীগৰাকীৰ জনপ্ৰিয় গীতৰ মায়াজালে মোহিত কৰিলে সকলোকে 90 সংখ্যক নলবাৰীৰ ৰাস মহোৎসৱত এইবাৰ মৃন্ময়মূৰ্তিৰ ৰাস জীৱন্ত ৰূপত ৰাস প্ৰদৰ্শন আৰু পুতলৰ ৰাসো প্ৰদৰ্শন কৰা হয় ৰাস মহোৎসৱত গ্ৰন্থমেলাকে ধৰি আছে মনোৰঞ্জন ধৰ্মী অনুষ্ঠান আৰু 13টাকৈ ভ্ৰাম্যমান নাট্যদলে নাট প্ৰদৰ্শন কৰিলে প্ৰতিকূল বতৰৰ মাজতে কামপুৰত ব্ৰহ্মপুৰ সমষ্টিৰ খেল মহাৰণৰ শুভাৰম্ভণি চিপচিপীয়া বৰষুণৰ মাজতে ফুটবল পথাৰত নামিল মহিলা ফুটবল খেলুৱৈ অনুষ্ঠানৰ শুভ উদ্বোধন কৰিলে ব্ৰহ্মপুৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামী পঞ্চায়তসমূহৰ পৰা নিৰ্বাচিত দলসমূহৰ মাজত কামপুৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত আগন্তুক 10 দিন ধৰি এই খেল মহাৰণ অনুষ্ঠিত হ'ব পৰৱৰ্তী ফাইনেল খেলকেইখন ব্ৰহ্মপুৰত অনুষ্ঠিত হ'ব দেৰগাঁৱৰ জেলেহুৱা গাঁৱত অব্যাহত আছে ভালুকৰ আতংক নিশা হ'লে ঘৰৰ পৰা ওলাব নোৱাৰে বৃহত্তৰ অঞ্চলৰ লোক ভালুকে দৈনিক অঞ্চলটোৰ ব্ৰইলাৰ ফাৰ্ম বা কুকুৰা গঁৰালৰ পৰা কুকুৰা হাঁহ ভক্ষণ কৰি আহিছে শুকুৰবাৰে অঞ্চলটোত গোলাঘাট জিলা বন বিষয়া সুশীল ঠাকুৰীয়াৰ নেতৃত্বত এটা বৃহৎ বনকৰ্মী আৰু স্থানীয় ৰাইজে ভালুকটোক বিচাৰি অভিযান চলায় বহু সময় ধৰি অনুসন্ধান কৰি ভালুকৰ অৱস্থিতি ধৰা পেলাব নোৱাৰিলে বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰে তীব্ৰ সমালোচনা কৰিছে প্ৰমোদ বড়োৱে হাগ্ৰামা মহিলাৰে যোৱা মদৰ আড্ডা পাতি বি টি আৰৰ পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ প্ৰমোদ বড়োৰ 17 বছৰে হাগ্ৰামা মহিলাৰে কৰিব নোৱাৰা কাম মাত্ৰ 3 বছৰত হৈছে বুলি মন্তব্য কৰিছে প্ৰমোদ বড়োৱে বিগত 3 বছৰত বড়োলেণ্ডলৈ শান্তি কৰি আহিছে ইউ পি পি এলে জনসাধাৰণক নিৰাপত্তা দি উন্নয়ন সাধন কৰিছে বুলি দাবী কৰিছে প্ৰমোদ বড়োৱে বাক্সাৰ বৰমাত ইউ পি পি এলৰ এখন দলীয় সভাত অংশ লৈ হাগ্ৰামা মহিলাৰে কেনেধৰণে তোলা ধোনা দিলে প্ৰমোদ বড়োৱে
কামৰূপ জিলাৰ 994টা ভোট কেন্দ্ৰৰ ভোটাৰ তালিকাৰ খসৰা প্ৰকাশ পাইছে কামৰূপ জিলাৰ 810307 গৰাকী ভোটাৰৰ নাম অন্তৰ্ভুক্তিৰে খসৰা প্ৰকাশ কৰিছে জিলা নিৰ্বাচন বিষয়ে কামৰূপ জিলাত এবাৰ গুৱাহাটী বৰপেটা দৰং উদালগুৰি সমষ্টি সামৰি লব সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে উত্তৰ গুৱাহাটীৰ বৃহৎ অঞ্চল অন্তৰ্ভুক্ত হল দৰং উদালগুৰি সমষ্টি নিৰ্মাণ সম্পূৰ্ণ হোৱা 5 বছৰৰ পিছতো ৰাইজৰ বাবে মুকলি নহল গোসাইগাঁৱৰ পদ্মবেল উপস্বাস্থ্য কেন্দ্ৰ উপস্বাস্থ্য কেন্দ্ৰটো দীৰ্ঘদিন ধৰি প্ৰত্যক্ষ অৱস্থাত থকাৰ পাছত এতিয়া অঞ্চলজুৰি তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ভোটবাংলত পৰিণত হোৱা উপস্বাস্থ্য কেন্দ্ৰটো অসামাজিক কাৰ্যকলাপৰ বাবে যেন উপযোগী হৈছে আড্ডাস্থলী হৈছে তাত সেয়েহে স্থানীয় ৰাইজে পদ্মবিলত থকা উপস্বাস্থ্য কেন্দ্ৰটো পুনৰ মেৰামতি কৰি চিকিৎসক নাৰ্ছ নিয়োগৰ ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে আলফা স্বাধীনত পুনৰ একাংশ যুৱকে যোগদান কৰা ঘটনাৰ প্ৰতিক্ৰিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কৈছে যে অহিংসা নীতিৰেহে সকলো সমস্যাৰ সমাধান সম্ভৱ পৰেশ বৰুৱাক শান্তি আলোচনালৈ আহক বুলি মন্তব্য আনফালে উচ্চতম ন্যায়ালয়ে চৰকাৰৰ পৰা অসমৰ অবৈধ বাংলাদেশী সমস্যাৰ ক্ষেত্ৰত তথ্য বিচাৰি সম্পৰ্কেও মন্তব্য কৰিছে ভৱেশ কলিতাই কৈছে যে মহামান্য আদালতৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিবলৈ চৰকাৰ বদ্ধপৰিকৰ ইতিমধ্যে এই সম্পৰ্কে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই তথ্য যোগাৰ আৰম্ভ কৰিছে সামগ্ৰীত অব্যাহত আছে বন্দহস্তীৰ মুক্ত বিচৰণ সামগ্ৰীৰ ভিতৰুৱা অঞ্চলসমূহত উপদ্ৰৱ চলাই আহিছে বহুদিন ধৰি নটাকৈ বন্দহস্তীয়ে সন্ধিয়া হোৱাৰ লগে লগে সামগ্ৰীৰ গেন্ধালিকে ধৰি দাঁতি কাষৰীয়া অঞ্চলসমূহত বহুদিন এনেকৈ উপদ্ৰৱ চলাই আহিছে হাতীয়ে বন্দহস্তীৰ জাকে খাই তহৰক কৰিছে পথাৰৰ ধান ভাঙিছে বহু লোকৰ বাসগৃহ বন বিভাগৰ লোকে বন্দহস্তীৰ জাকটোক খেদি পঠিয়াবলৈ চেষ্টা কৰি আছে যদিও এতিয়ালৈকে খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই যোৰাবাটৰ চোৰাংগুৰি ভৰ্তি দুখন বাহন জব্দ হৈছে বাহন দুখনৰ পৰা জব্দ হৈছে 72টা চোৰাংগুৰু যোৰাবাট আৰক্ষীয়ে জব্দ কৰিছে বাহন দুখন নগাঁৱৰ পৰা বৰ্ণিহাটলৈ সৰবৰাহৰ চেষ্টা কৰা হৈছিল এই 72টা গৰু কৰিমগঞ্জৰ চোৰাইবাৰীত 3 কোটি টকাৰ গাঞ্জা জব্দ হৈছে এখন কণ্টেইনাৰ বাহনত লুকুৱাই আনিছিল 91 পেকেট গাঞ্জা কণ্টেইনাৰখনৰ গোপন চেম্বাৰত লুকুৱাই অনা হৈছিল গাঞ্জাখিনি গোপন সূত্ৰৰ খবৰৰ ভিত্তিত কৰিমগঞ্জৰ আৰক্ষীয়ে চলাইছিল অভিযান কিন্তু অভিযানৰ সময়ত পলায়ন কৰে কণ্টেইনাৰখনৰ চালক হেণ্ডিমেনে ত্ৰিপুৰাৰ পৰা অসমলৈ সৰবৰাহ কৰা হৈছিল 637 কেজি গাঞ্জা ঐতিহাসিক মহ যুঁজক চৰকাৰে পুনৰ বৈধ ঘোষণা কৰাৰ পিছতে উৎফুল্লিত হৈছে মহৰ গোৱাল জাগৰণ সমষ্টিৰ বৰদল গাঁৱৰ মহ গোৱালসকলৰ মাজত দেখা গৈছে আনন্দ উৎসাহ জাগৰণৰ বৰদল গাঁৱৰ গোৱাল ভোগেশ্বৰ দাস সাজু হৈছে মহ যুঁজাবলৈ যুঁজৰ বাবে সাজু কৰি তুলিছে দুটাকৈ গণা মহ 10 বছৰৰ বয়সৰ পৰা মহ যুঁজাই অহা ভোগেশ্বৰ দাসৰ বয়স এতিয়া 62 বছৰ বিগত 52 বছৰে মহ যুঁজত অংশ লৈ জিকিছে বহু পুৰস্কাৰ অৱশেষত আলোচনাত মিলিত হ'ল IOCL কৰ্তৃপক্ষৰ উত্তৰ পূব পেক্ট LPG ট্ৰান্সপৰ্টাৰ এছ'চিয়েচন দুমাহৰ বাবে LPG ট্ৰান্সপৰ্টাৰৰ অসহযোগ স্থগিত ৰখাৰ সিদ্ধান্ত দুমাহৰ ভিতৰত দাবী মানি নল'লে পুনৰ অসহযোগ কৰাৰ হুংকাৰ ট্ৰান্সপৰ্টাৰ এছ'চিয়েচনৰ আজি উত্তৰ গুৱাহাটী বটলিং প্লাণ্টত অনুষ্ঠিত বৈঠকত উপস্থিত থাকে IOCLৰ মুখ্য মহাপ্ৰবন্ধক দীনেশ কেতাৰ্থী আৰু নৰ্থ ইষ্ট বাল্ক এছ'চিয়েচন আৰু নৰ্থ ইষ্ট ডিষ্ট্ৰিবিউটৰ এণ্ড ৱনাৰ এছ'চিয়েচনৰ প্ৰতিনিধি পুলিবৰ আৰক্ষীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ গোচৰ দিবলৈ অহা পৰিয়ালক হাৰাশাস্তি কৰাৰ অভিযোগ পুলিবৰ থানাৰ আৰক্ষী বিষয়া সূৰ্য নাৰায়ণ সিঙৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ সমলৈংগিক প্ৰেম সহ্য কৰিব নোৱাৰিলে পিতৃয়ে ত্যাজ্য পুত্ৰীক ঘোষণা কৰিলে সৰুপথাৰৰ এগৰাকী যুৱতী মেট্ৰিক পাছ কৰি প্ৰায় 3 বছৰ পূৰ্বে যোৰহাটৰ এটি NGOত কাম কৰিবলৈ ঘৰৰ পৰা ওলাই গৈছিল সৰুপথাৰৰ যুৱতীগৰাকী হোজাইৰ সামৰণি পৰিল খেল মহাৰণৰ কাৰ্যসূচী হোজাইৰ ইন্দোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় সামৰণি অনুষ্ঠান জিলা আয়ুক্ত লাচিত দাস আৰু বিধায়ক ৰামকৃষ্ণ ঘোষৰ উপস্থিতিত বিজয় পঞ্চায়তৰ খেলুৱৈসকলক মানপত্ৰ মেডেল আৰু ট্ৰফীৰে সম্বৰ্ধনা জনোৱা হয় অসম টীমৰ হৈ প্ৰতিনিধিত্ব কৰা বোকাখাতৰ দীপক সূত্ৰধৰৰ টাইকোৱাণ্ডোত সোণৰ পদক অৰ্জন বোকাখাতৰ BDM ৰদ নিৰ্বাসী গোপাল সূত্ৰধৰ আৰু জোনা সূত্ৰধৰৰ পুত্ৰ দীপক সূত্ৰধৰ 37 নং ছাব জুনিয়ৰ পমছে 2023 প্ৰতিযোগিতাত দীপক সূত্ৰধৰৰ এই সফলতা প্ৰশিক্ষক মঞ্জিৎ দাস আৰু বিপ্লৱ দাসৰ নেতৃত্বত দীপকে লাভ কৰিছে এই পদক মহানগৰীৰ বশিষ্ঠস্থিত অসমৰ একমাত্ৰ চাৰুকাৰু কলা মহাবিদ্যালয়ত কলা মেলা এই মেলাত উপলব্ধ হৈছে ছাত্ৰ ছাত্ৰীসকলে নিজ হাতে প্ৰস্তুত কৰা বিভিন্ন সামগ্ৰী ৰাজ্যৰ খিলঞ্জীয়া মুছলমানৰ জৰীপ হ'ব বুলি কেবিনেটৰ সিদ্ধান্তক আদৰণি উজনি অসম মুছলিম কল্যাণ পৰিষদত 1995 চনৰ পৰা এনে জৰীপৰ পোষকতা কৰি অহা বুলি মন্তব্য উজনি অসম মুছলিম কল্যাণ পৰিষদৰ মনিৰুল ইছলাম কৰাৰ 1 ঘণ্টা ধৰি সোৱণশিৰিৰ বুকুত আবদ্ধ হৈ পৰা ফেৰী উদ্ধাৰ হৈছে সোৱণশিৰিৰ বুকুত আবদ্ধ হৈ পৰা মাজুলীৰ পৰা লখিমপুৰ অভিমুখী এখন ফেৰী আবদ্ধ হৈ আছে মাজুলীৰ চেনিমৰা ঘাটৰ কাষতে বালিত আবদ্ধ হৈ পৰিছিল ফেৰীখন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে ভিডিঅ' কনফাৰেন্সত মিলিত হ'ল হিতাধিকাৰীসকল বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচীৰ অধীনত দেশৰ বিভিন্ন প্ৰান্তৰ হিতাধিকাৰীসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে পোনপটীয়াকৈ মত বিনিময় কৰিলে প্ৰধানমন্ত্ৰীয়ে অসমৰ মৰিগাঁও আৰু টিংখাঙৰ হিতাধিকাৰীসকলৰ সৈতে PM মোদীৰ ভিডিঅ' কনফাৰেন্সিঙৰ ব্যৱস্থা কৰা হয় টিংখাঙৰ ৰাজগড়ৰ কৰ্মাভৱনত অনুষ্ঠিত কাৰ্যসূচীত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰা উপস্থিত থাকে কলকাতা ষ্টেডিয়ামত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গুৱাহাটীৰ মাষ্টাৰ 2023 বেডমিণ্টনত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীয়ে 20খন দেশৰ 317গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে এই টুৰ্ণামেণ্টত 5 ডিচেম্বৰৰ পৰা 10 ডিচেম্বৰলৈ অনুষ্ঠিত হৈছে এই টুৰ্ণামেণ্ট
বিরোধী ঐক্য মঞ্চের বিরুদ্ধে খড়ব সতীয়া সমষ্টির বিধায়ক পদ্ম হাজরিকা বিরোধী ঐক্য মঞ্চের কথা কবলে লাজেই লাগে বিরোধী ঐক্য মঞ্চত কংগ্রেস থাকালোকে একো লাভ নাই বলে মন্তব্য করেছে সতীয়ার বিধায়কগুলিয়ে লোকসভা নির্বাচনত নদুয়ার সমষ্টির পর এক লাখতক অধিক ভোটত শোণিতপুরের প্রার্থীগুলিক জয়যুক্ত করাবলে ইতিমধ্যে সাজু হয়েছো বলে মন্তব্য করেছে পদ্ম হাজরিকায় রূপহী হাতত দিন দুপুরতে চোরের সাফাই অভিযান চোরে লুটি নিলে এক লাখ টাকা সহ আ অলংকার ফাকলির শাহজাহান আলী নামের লোকজনের ঘরত চোরে চলালে লুটপাট বাক্সাত বিজেপির বিকাল রাজহুয়া সভা নির্বাচনী সভাত অংশ লয় জয়ন্ত মল্ল বরুয়ায় নির্বাচন জয়ী হওয়ার বাবে আমাক বাংলাদেশী মিয়া মুসলমানের ভোট নালাগে বলে মন্তব্য করেছে জয়ন্ত মল্ল বরুয়ায় নরেন্দ্র মোদীক তৃতীয়বারের বাবে প্রধানমন্ত্রী হিসাবে প্রক্ষেপ করবলে 14টা লোকসভা সমষ্টিতে বিজেপি প্রার্থী বিজয়ী হব বলে মন্তব্য করেছে জয়ন্ত মল্ল বরুয়ায় সম্প্রতি কংগ্রেস সভাপতি ভূপেন বরার রাজনীতির কোনো প্রাসঙ্গিকতা নাই বলে কটাক্ষ জনতা ভবনের লোকসেবা ভবনত মুখ্যমন্ত্রীর ডক্টর হিমন্ত বিশ্ব শর্মার গ্রন্থ উন্মোচনী অনুষ্ঠান মুখ্যমন্ত্রীর ডায়েরি দ্বিতীয় সংস্করণের মুখ্যমন্ত্রীর বক্তৃতা সংকলন দ্বিতীয় সংস্করণ নামের দুখনকৈ গ্রন্থ উন্মোচন 2023 বর্ষের বিভিন্ন অনুষ্ঠান আর সভা সমিতিত প্রদান করা বক্তৃতা সমূহ এই বক্তৃতা সংকলন প্রকাশ পাইছে মুখ্যমন্ত্রীর ডায়েরিত আছে মুখ্যমন্ত্রীর ব্যস্ততাপূর্ণ দিনপুরের বিষয়ে কণ্ঠশিল্পী তরালী শর্মার গীতে মুকলি হয়েছে অনুষ্ঠান ঝাড়খণ্ডত কংগ্রেসের সাংসদের ঘর ধন উদ্ধারক বরপেটাত বিজেপির প্রতিবাদ কংগ্রেস দল আর দুর্নীতি একতা মুদ্রার ইপিঠি সিপিঠি বলে অভিহিত করেছে বিজেপির প্রতিবাদকারীয়ে বঙ্গাইগাঁও নখোয়া উৎসব বঙ্গাইগাঁও জেলার কেরখা বাড়ির কৃষকসকলের মাজত পূর্ণোদ্যমে চলছে নখোয়ার আয়োজন বিধে বিধে ব্যঞ্জনের প্রতি ঘরেই আয়োজন করেছে নখোয়া আর ঝাড়খণ্ডের এজন কংগ্রেস সাংসদের ঘর বৃহৎ পরিমাণের টাকা উদ্ধারের পিছত নলবাড়ী জেলা বিজেপির প্রতিবাদ প্রায় 2 শতাধিক দলীয় কর্মী এক প্রতিবাদী সমদলের জড়িয়ে কংগ্রেস সরকার হায় হায় দুর্নীতিগ্রস্ত কংগ্রেস সরকার নিপাত যাওক আদি স্লোগান দিয়েছে আর ইয়ার সামরিছ দ্রুত সংবাদ বিদায় লোক কৃপাঞ্চলে নমস্কার।